Hello, my name is Higon. I'm Nian Sai Sembol TV. Cha Muina May 27 day Maria Nilaga ex MLA aro journalist Kunba Assam Nagaland border day visit cha humoi firing hoi laga allegations ulai bishide ajitak Assam sarkar bra eku kota na huli bi face la dibo na paria karne Maria Nilaga student union members kan bra mon khushi na balaga kota ekta press meet chenai she daikan bra Hornbill TV ke Kwadu Assam aro Nagaland sarkar du edu mamla de kota koigina Choldi solution anibule demand kurise Idulaga border, American laga reporter, Deep Saikya bra, border day chaigina ase aro tadebra ground zero report divo. Moi juntu jagate aikine ponchise, itu ekta particular jaga ase Morani, Assam Nagaland border te, jitu jagate last 2021-27 May Dinte, Morani Laga ex MLA Rupjuti Kurmi, Aru Journalist Association Laga Senior Journalist Kanke Loikine, Morani thik border usore thaka Victor Bosti Koikine thik Mui Laga Bichete Jitu area ase moi camera person ke dekhabole request korise itu thik parte Victor Bosti Koikine ekta Bosti Purana Bosti ekta Nagaland Laga ase. Teneka ekjon Morani Laga thik Student Union Laga representative ke aji moi hudibo Dakhan Kineka itu aji dakhan ekta press meet bhi dise Government laga initiative and immediate takhan all of mon bea pai kine thaka pra takhan jani bole mon direct jabo apuni kali porsong yate jitu incident hoisile ex MLA journalist association khan ke loi ja time te yate guli marise koi kine illegal chulaise tar pishote chief minister pora ekta team tu yate pathaise aru itia at present ki situation te asu apuni khan assam la government pora ki expect kori ase হয় তো এটা কথা আমি খান ভি জানে ছোট হলে ভি পশ্চিমানো হলে ভি আমি খান এটা কথা জানে মাটি তো সবকে ভি লাগে পাহাড় মানুকে ভি এটু মাটি লাগে আর আসাম মানু খানকে ভি লাগে তো পাহাড় মানু খান কয়ে আছে এটু আমি খানলা মাটি আছে আর আমি খান আসাম মানু খান ডিমান্ড দি আছে এটু খান ডিসপ্লেট মাটি আর আসাম লাগা ফরেস্ট রিজার্ভ মাটি আছে তো এটু কই কিনে এটু মাটি খান লাগা কেস আন্ডার সুপ্রিম কোর্টে কিবা একটা পৌঁছে আছে তো আজি তক ভি তাই খান কুই ভি ডিসিশন দিব পৰা নাই এইটো ভি কথা একটা আৰু আমি খান কৈ আছে এইটো রিজার্ভ ফরেস্ট মাটি পাহাড় মানুহ খান আৰু এইটোই কিবা একটা চান্স লৈ কিনে তাই খান বাৰ বাৰ এনকোৰেজ কৰি আছে আৰু ভি কোন লগা মাটি আছে এইটো আসাম খান লগা মাটি আছে যদি হলে এইটো আসাম খান লাগে সমজাই দিব লাগে আৰু পাহাৰ মানুহ খান লগা থাকিছে গলে পাহাৰ মানুহ খানকে দি দিব লাগে এইটো খান ভি আমি খান বৰ্ডাৰ এৰিয়াতে থাকে আমি খান ভি মিল মিলত থাকিবলৈ কোচেছ কৰে বাৰ বাৰ হলে ভি টাইম টাইমতে কিবা একটা ঝামেলা লৈ থাকে পলিটিকেল মেটাৰ হিচাপ যায় থাকে মান ডাঙৰ ডাঙৰ মানুহ খান টুকে কিবা একটা ঝামেলা লৈ থাকে বাৰ বাৰ ফাৰ্ডাৰ আপুনি খান গভৰ্ণমেণ্টকে কি ডিমাণ্ড কৰিব হয় এইটো দিন এডিজিপি চাহ অহা টাইমতে এডিজিপি চাহ পৰা কৈছে যে আমি সময় খান এতিয়া যাই কিনে চিফ মিনিষ্টাৰ খান লগত আসাম লগা চিফ মিনিষ্টাৰৰ লগত ডিছকাছ কৰিব আৰু নাগালেণ্ড এডমিনিষ্ট্ৰেশ্যন লগত ডিছকাছ কৰি কিনে কিবা এটা ৰিজাল্ট ওলাব এনেকুৱা কৈ কিনে তাই খান তিনিদিন টাইম লৈছিলোঁ আমি খান লগত তিনিদিন ভিতৰতে মই খান কিবা এটা এইটো চলিউশ্যন ওলাব কৈ কিনে হ'লে ভি তাই খান আজি তক ভি কিবা এটা ৰিজাল্ট ওলাব পৰা নাই এতিয়া ভি আমি খান এনেই মিছামিছি এনেই ঝামেলা একটাতে ঘুচি আছে আৰু মোৰ লগতে আৰু একজন ককাই ইয়াতে প্ৰেজেণ্ট আছে তাই ভি ষ্টুডেণ্ট ইউনিয়ন ৰিপ্ৰেজেণ্ট কৰি কিনে আছে সুপ্ৰিম কোৰ্টে ইণ্ডিয়ান গভৰ্ণমেণ্ট সুপ্ৰিম কোৰ্টে যিটো আছে কেছ ফাইল কৰাটো এইটো ডিচিশ্যন দিবি তাৰপিছতে আপোনাৰ ক'ত পৰা আছে ইয়াতে পৰা আছে নে ভিতৰৰ পৰা আছে আপুনি কোন জেগা পৰা আছে আপুনি লৈ ল'বি তাতে কথাটো বেলেগ নাই এইটো নিমিত্তে ঝেমেলা নোলাই কিনা আপুনি য'ত যেনেকৈ আছে আপোনাৰ যিটো ষ্টেটাছ আছে কাইণ্ডলি মেইনটেইন ইউৰ ষ্টেটাছ দেট ইজ অল 1972 যি এগ্ৰিমেণ্ট আছে 1972 এগ্ৰিমেণ্ট মতে আপুনি য'ত থাকিছে তাতে থাকিবি এইটো হ'লে বেছি ভাল হ'ব এইটো জেগাতে আহি কিনে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট নাগালেণ্ড লগা হৰ্ণবিল টিভি লগা ভিউৱাৰ্ছ খানকে জনাই দি আছে আৰু পিছতে ভি আমি খান আসাম নাগালেণ্ড বৰ্ডাৰতে কেনেকুৱা চিটুৱেশ্যন আছে আৰু আসাম নাগালেণ্ড বৰ্ডাৰতে ঝামেলা হৈ থকা লাগা পেৰেলেলি আসাম নাগালেণ্ড বৰ্ডাৰতে এনেকুৱা এনেকুৱা বস্তি নাগালেণ্ড মানুহ পৰা আজি বনা নহয় বেছি দিন আগে পৰা বনাই কিনে শান্তি পৰা থাকি আছে ফাণ্ডামেণ্টেল ৰাইটছ আসাম গভৰ্ণমেণ্ট পৰা তাখান কি আছে চব পাই আছে খুচি পৰা থাকি আছে এইটো খান ভি হৰ্ণবিল টিভি লাগা ভিউৱাৰ্ছ খানকে জনাই দিব আজিৰ কাৰণে ইমানেই আছে থেংক ইউ ফৰ ৱাচিং হৰ্ণবিল টিভি মই দীপ শইকীয়া হৰ্ণবিল টিভি নাগালেণ্ড